বহুত সুন্দৰ ভিতৰটো ডেকৰেশ্যন ইণ্টেৰিয়ৰ ডেকৰেশ্যন বহুত ধুনীয়া নন ভেজ ৰেষ্টুৰেণ্ট হয় নামটো মোগল দৰবাৰ এইখন আছে একেবাৰে শ্ৰীনগৰ মেইন টাউনৰ মাজত মেইন চিটি চেণ্টাৰ বঢ়িয়া হয় ইণ্টেৰিয়ৰটো একদম নৱাবী ষ্টাইল ভাল লাগিছে ৰয়েল আৰু আমাৰ লাঞ্চ আহি গ'ল টোটেল নন ভেজ মোৰ কাৰণে এতিয়ালৈকে অহা নাই খাই আছে চবেই পুৰা আজি মানে পুৰা হাৰ্ড কোৰ নন ভেজ খাব আছে মোৰ বাহিৰে সকলোৱে এয়া মোৰ ভেজ থালি আহি গ'ল আৰু মোৰ ভেজ থালি আহি গৈছে এতিয়া কি আছে মোৰ কি বস্তু এইটো কি হ'ল আৰু ক্যা হে ভাই মটন বন্ধু ইয়াত পনীৰৰ চাইজ চক ইমান ডাঙৰ চাইজৰ পনীৰ মই আজিলৈকে খোৱা নাই চক পনীৰৰ চাইজ ৱাও কিন্তু এপিচ মানে বহুত লয় সিমানখিনি মই খাব নোৱাৰিম পনীৰৰ চাইজটো চোৱা নাবে শ্ৰীনগৰ টাউন মেইন টাউন এইফালে আছে মোগল দৰবাৰ য'ত আমি লাঞ্চ কৰিলোঁ বাকী দোকান আৰু মাৰ্কেট এৰিয়া